হ্যালো ফ্রেন্ড, কি খবর? আপনার ভালো আছে? ইচ্ছি ভাল, সকলোই মোরও ভাল। মানি প্লেন কি বস্তু? মানি প্লেন গছ? মানি প্লেনৰ বিষয়ে এটা দুটামান কথা ক'বলৈ ভিডিঅ'ত আমি কথা ক'ম। মানি প্লেনৰ বিষয়ে কেনেকৈ ৰুব লাগে, মানি প্লেন কেনেকৈ ৰুব নালাগে, কোন দিশত ৰুব লাগে, কোন ছাইডত ৰুব লাগে, এটা ভিডিঅ'ত আমি আপোনালোকে চাই থাকিব শেষলৈ। ঠিক আছে, আমি ভিডিওটো আৰম্ভ কৰোঁ, বেছি দিগদাৰ নকৰোঁ। এইটো হৈছে মানি প্লেন গছ। মানি প্লেন গছ কেনেকৈ ৰুব লাগে? মানি প্লেন কিনি আনিব দোকানৰ বজাৰৰ পৰা। হৈ পিছত ঘৰৰ সন্মুখত পূব পশ্চিম উত্তৰ দক্ষিণ, দক্ষিণৰ ছাইডত ঘৰ সন্মুখত, ঘৰৰ সন্মুখত দুডাল পষ্ট থাকিলে দুডাল পষ্টত গাড়ী দিব, মানি প্লেন হয়। ইমান সুন্দৰ হৈ আছে মানি প্লেন। মানি প্লেন হ'ল এতিয়া সন্মুখত, তাকে কৈছে মানি প্লেন। মানি প্লেন ঘৰৰ সন্মুখত থাকিলে টকা পইচাৰ অভাৱ নহয় বুলি কয়, স্বাস্থ্যৰ দিশে আছে। আৰু মানি প্লেন কেনেকৈ ৰুব লাগে, দুই দিশত দুই দিশত ৰুই দিছোঁ। আপুনি ভালদৰে বাল্টিং ল'ব, বাল্টিঙৰ মুখত সাৰ অকণমান ল'ব, গোবৰ সাৰ, মাটি, ভালদৰে সাৰ মাটি ল'ব, ভালদৰে গাড়ী দিব। কম দিনৰ ভিতৰতে মানি প্লেন গছ চিকচিকাই উঠিব। এনেকৈ ভাল লাগিছে মানি প্লেন দেখক। মই দুই ছাইডত দুইটা পচত, ঘৰৰ পচত দিছোঁ। আৰু পকা ঘৰ হ'লে, আমাৰ কাঁচা ঘৰ ক'ব লাগিব, এইটো কাঁচা ঘৰে, পকা ঘৰ হ'লে বহুত ভাল লাগে। মানি প্লেন যিমানে দীঘল নহয়, যিমান দীঘলা হয় মানি প্লেনত, সিমানে টকা পইচাৰ অভাৱ নহয় বুলি কয়, নিশ্চয় হয়।